বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো একদম পূৰা বিন্দাস আছোঁ এতিয়া যাবলৈ ওলাইছোঁ নেহেৰুবালি খোজকাঢ়িবলৈ বাজিছে চাৰে পাঁচটা একদম ঘৰ আহি পেলাই পাই যাম চাৰে আঠটাত মানে পূৰা খোজকাঢ়িম এক ঘণ্টা খোজকাঢ়িম কিন্তু তাৰ আগতে অকণমান দোকানত কাম আছে দোকানত সোমাই আপোনালোকক লগ পাই আছোঁ ঘামি জুমি গৈছোঁ খোজকাঢ়ি একদম এতিয়া গঢ়ি দিছোঁ সাত পাক ঘূৰিলোঁ দেই সাত পাক একদম ধামে টোপটটোপিয়া আম টুপটুপে বহি গৈছোঁ আৰু মামী আছে একদম পাছত ভাবিছোঁ ইয়াতে এটা অকণমান আজি ইয়াতে ভিডিঅ' চিডিঅ' অকণ কৰি যাওঁ নে সেই মামী কেনেকুৱা দেখিলে কিমান দৌৰিছোঁ বহুত দৌৰিছোঁ আজি একদম বহুত দৌৰিছোঁ আৰু এইফালে দেখা পাইছে মেলা হৈ আছে এইফালে চাওক মেলা আৰম্ভ এইফালে মেলা মানে পূৰা একদম চিঞৰ বাঘৰ ভিতৰত আমি সোমোৱা নাই সাত নম্বৰৰ পাক মানে পূৰা সাত বাৰ কমপ্লিট কৰিলোঁ সাত পাক কৰি পেলাই এতিয়া বহি দিছোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল নেহেৰু বালিৰ পৰা আহি পালোহি মানে এতিয়া একদম পাকঘৰলৈহে আহিছোঁ আৰু ধুনীয়াকৈ মুখ হাত ধুলোঁ ফ্ৰেছ হ'লোঁ লালচাহ খালোঁ খাই পেলাই এতিয়া আহিছোঁ পাকঘৰলৈ মাইনাহঁতো আহিলে আৰু এইখিনি সময়ত মানে মাইনাক যত্ন ল'ব লাগে হয়নে খোৱা বোৱা সকলোখিনি ক্ষেত্ৰতে মানে এতিয়া অঁ কি বা হ'ল এতিয়া মই বঢ়াই দিছোঁ ভাত তাৰপাছতে সকলোখিনি জতালোঁ মানে অইন বস্তু নহয় জতুৱা মানে কি আৰু আদা নহৰু জলকীয়া পিঁয়াজ সকলোখিনি কাটি কৰি থলোঁ এতিয়া আনিছে এয়া ছাগলী মাংস দেখা পাইছেনে আৰু পিঁয়াজ চাৰিটামান কি কৰিছোঁ মিক্সিত পিচি থৈছোঁ তাৰপিছত আদা নহৰুখিনি এতিয়া তাতে দি দিম মিক্সিতে আজি ছাগলী মাংস অকণ খাওঁ বুলি কৈছে তাই আৰু লগতে ৰুটি দুখন বনাই দিম দেই এতিয়া কৈছোঁ এয়া আটা লৈছোঁ ৰুটি বনাই দিম আৰু এইফালে পিজ্জা খাবলৈ মন গৈছে এইটো পিজ্জা আনি থোৱা হৈ আছে কি কি যে তাই খাবলৈ মন নাযায় আৰু তাৰপিছত এইফালে ইয়াৰ মামীয়ে আনিলে একদম ঘৰৰ লাইপাত কিমান ডাঙৰ ডাঙৰ চাওক ইয়াত দেখিছেনে তাই লাই পাত বইল কৰি খাওঁ বুলি কৈছে লাইপাত বইল কৰি খুব মন গৈছে বোলে খাবলৈ সেইকাৰণে এতিয়া ইয়াৰ লাইপাত লৈ আহিছোঁ ধুনীয়াকৈ এতিয়া তাইক জুতি লগাই বনাই পেলাই খুৱাম এতিয়া মই আটাকেইটা মাৰি লওঁ গৰম পানী কৰি থৈছোঁ গৰম পানী কৰি থৈছোঁ তপ নাইকীয়া হৈ আছে আৰু গাত গৰম পানী কৰি এতিয়া ধুনীয়াকৈ আটাকেইটা মাৰি লওঁ এইফালে মাংসটো বঢ়াই দিম বাৰু তাৰপাছতে আপোনালোকক লগ পাম বহুত ভাল লাগিছে মনটো বহুতেই ভাল আৰু মানে ভাষা নাই বুজাবলৈ কাৰণ এতিয়া খোজকাঢ়ি কাঢ়ি গাটো ইমান পাতল হৈ গৈছে আৰু চাৰিশ পাঁচশ মিটাৰমান খোজ মানে এতিয়া দৌৰিব পৰা হ'লোঁ আগতে কি হৈছিলে গম পাইছেনে অকণমান কলেষ্ট্ৰলৰ প্ৰব্লেম আছিলে মোৰ অকণমান ধৰা পৰিছিলে মানে তাৰপিছতে বুকুৰ মানে এনেকুৱা অংশখিনিত মানে ঠাঁহ মাৰি ধৰে কিবা মানে কিবা এটা খোজ মাৰি ধৰা নিচিনা হয় তাৰপিছত গোটেইখিনি চেক আপ কৰিলোঁ কৰোঁতে তেনেকৈ যেতিয়া ক'লে বোলে খোজকাঢ়িব লাগে বা খোৱাটো কমাব লাগিব মানে কৈ দিছিলে আৰু তাৰপিছত ৱেইটটো কমালে ভাল হ'ব তাৰপিছত গোটেইখিনি যেতিয়া কৰিলোঁ কৰাৰ পিছত ভগৱানৰ কৃপাত এতিয়া মই মেডিচিন নোখোৱাকৈ আছোঁ একোৱেই মেডিচিন নাখাওঁ একোৱেই মেডিচিন নাখাওঁ মাথাটো যেতিয়া অকণমান বিষাব গৰম পানী অকণমান খাই বমি কৰি দিয়াৰ বাহিৰে আৰু একো নাই এতিয়া বহুত গাটো মানে পাতল পাতল লাগিছে পূৰা এক ঘণ্টা এক ঘণ্টা খোজকাঢ়োঁ কেতিয়াবা এঘণ্টাতকৈ মানে কি পঞ্চল্লিছ মিনিট কাঢ়োঁ প্ৰায় মানে পঞ্চল্লিছ মিনিট কঢ়াই হয় কিন্তু আজি পূৰা এক ঘণ্টাক আহিছোঁ আৰু এতিয়া মামীক মোৰ লগত দেখা পাব একদম পাৰ্মানেণ্টকৈ মামীক আনি লৈছোঁ মোৰ লগত দেই মামীয়ে মামীক এতিয়া আনি লৈছোঁ মামীয়ে ধুনীয়াকৈ বিচনা চিচনা ঠিক কৰি আছে মই পাকঘৰত লাগিছোঁ মাইনা আহি আছে বাৰু তললৈ আপোনালোকক লগ পাই আছোঁ আটাকেইটা মৰাৰ পাছত এই পিজ্জা খাওঁ মাইনাই লৈ আহিছে পিজ্জা তাই এতিয়া কাইলৈ এতিয়া ধুনীয়াকৈ লাইপাতখিনি বইল কৰোঁ আটা মাৰি লওঁ

পিছ খালো পেট ভৰি গল দিছিল ভাবিছিলো ইমান ডাঙৰটো কোনো খাব নোৱাৰো বিষ চাই ভাতে খাব নোৱাৰিম আয়ো খাই লওঁ মামীয়ে মই তাৰপিছত লগ পাম এতিয়া এইফালে মাইনাই মাংসটো তাই নিজে বনালেহে ভাল পায় এয়া মই ধুনীয়াকে কাটি কুটি দিলো পিঁয়াজ এইফালে দিলে তেল এইফালে আলু আৰু ক'ৰ পৰা দিলো যে এয়া চব কৰি দিলোঁ তাই এতিয়া বনাব তেল হ'ল এতিয়া মই লাইপাতখিনি ধুনীয়াকৈ বইল কৰি দিওঁ তাৰপাছত লগ পাম একদম মেৰেলা এয়া চাওক এইখিনি হৈছে আকৌ মাইনা আমাৰ বিয়নীয়ে দি পঠিয়াইছে এয়া লাই চাওক এইখিনি কি লাইম আমি এইখিনি মেৰেলাই আৰু এইখিনি অঁ লাইও ন এয়া হ'ল মেৰেলাই এয়া হ'ল বৰলাই অঁ আৰু এইটো জাতি লাও চাওক ইয়াৰ চব ঘৰৰে দেই বন্ধু বান্ধৱীসকল এতিয়া একদম আহি গ'লোঁ মোৰ শয়ন কক্ষলৈ এইখিনিতে আপোনালোকক এটা কথা কওঁ মই কালি যোনটো ভিডিঅ' দিছিলোঁ আপোনালোকে বহুত মৰম চেনেহ দিছে ভিডিঅ'টোত আমাৰ মাইনাক আশীৰ্বাদ দিছে আৰু সেই আপোনালোকৰ আশীৰ্বাদখিনিকে লৈ আগুৱাই যাব বাৰু তাই যিখিনি মানে ভাবি আছে মনত সেইখিনি যাতে হৈ উঠে আৰু কি বুলিনো ক'ম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ নোচোৱাকৈ কমেণ্ট কৰিছে সেইটোও গম পাইছোঁ বাৰু আৰু এতিয়া আপোনালোকক এটা মই কথা ক'বলৈ ওলাইছোঁ দুই এটা কমেণ্ট পাইছোঁ যে আপুনি বোলে পাখিক অগ্নিনাথ বাবাৰ মন্দিৰলৈ লৈ যাওক তেতিয়া তাইৰ মাক হ'ব মই এটা কথা কৈছোঁ আমাৰ এতিয়া যোনগৰাকী অভিনেত্ৰী আমাৰ বহুত মৰমৰ বৰষাৰাণী বিষয়াই যে এতিয়া সন্তান জন্ম দিবলৈ সক্ষম হৈছে সেইটো কিন্তু অগ্নিনাশ বাবাৰ কৃপাত হৈছে বুলি এতিয়া শিখা মজুমদাৰ বেজবৰুৱাই ক'লে নহ'ব মাজতে আমাৰ এজন অভিনেতাই কৈয়ে গৈছে বা তেওঁ কৈছে বৰষাৰাণী বিষয়াইও কৈছে যে মই ডক্টৰৰ ট্ৰিটমেণ্ট কৰিছোঁ মানে আপোনালোকে গম পাইছে কি হৈ পেলাই হৈছে ডক্টৰৰ চিকিৎসা কৰোঁতেহে তেওঁ সন্তান প্ৰাপ্তি হৈছে গতিকে এইবিলাক অন্ধবিশ্বাস নহয় যে তেওঁ অগ্নিনাথ বাবাৰ মন্দিৰলৈ গৈছে কিন্তু তেওঁ মন্দিৰলৈ গৈছে সেৱা কৰিবলৈ সেৱা ল'বও গৈছে মন্দিৰত বহুত মানুহ যায় সেৱা ল'বলৈ যায় কিন্তু এইটোৱেই নহয় যে সেই মন্দিৰ ভাগলৈ যোৱাৰ পাছত এনেকুৱা তেওঁ যে এনেকুৱা এটা হৈছে বুলি মানে আমাৰ মাজতে আপোনালোকে গম পাইছেই বৈকুণ্ঠ প্ৰিন্সে কৈছিলে বৈকুণ্ঠ প্ৰিন্সে সুন্দৰকৈ কৈ দিছে যে আমাৰ যোনগৰাকী অভিনেত্ৰী এতিয়া মাতৃ হৈছে তেওঁ কিন্তু অগ্নিনাথ বাবাৰ কৃপাত মাতৃ হোৱা নাই গতিকে এতিয়া মানে এটা কথাই ক'বলৈ ওলাইছোঁ এতিয়া মানে বু বু বা বাকে ওলাইছে আৰু অগ্নিনাথ বাবাৰ মন্দিৰলৈ গ'ল এতিয়া বৰষ ৰাণীৰ বিষয়ে একদম সেইকাৰণে কেঁচুৱা হৈছে সেইটো একেবাৰে মিছা কথা কাৰণ অভিনেত্ৰীগৰাকীয়ে নিজেই স্বীকাৰ কৰিছে যে মই তালৈ যোৱাৰ কাৰণে নহয় মই ডক্টৰৰ ট্ৰিটমেণ্ট কৰিছোঁ মই এতিয়া সন্তান মানে মাক হ'বলৈ মানে সক্ষম হৈছোঁ সেইটোৱেই কথা আৰু আপোনালোকেও তেনেকুৱা অন্ধবিশ্বাসবিলাকৰ মানে প্ৰশ্ৰয় নল'ব ডক্টৰৰ ট্ৰিটমেণ্ট কৰক ভাল হ'ব আৰু এটা কথা নহয় ভগৱানে যেতিয়া দিওঁ বুলি কয় তেতিয়াহে দিব নাম আমি তাৰ আগত আমি চিৰি পাখৰি থাকিলে নহ'ব গতিকে আপোনালোকক এটা কথাই কৈছোঁ যে এই বয়স বহুত আছে আমাৰ পাখি মাইনা এতিয়া হৈছে নহৈছে সেইটো আপোনালোকে পিছত গম পাব কিন্তু মই খালী এটা উদাহৰণ দিছোঁ যে আমাৰ মাইনাক যে বুঢ়ী হ'ল বুঢ়ী হ'ল কয় কিন্তু এতিয়া বৰষাৰাণী বিষয়াতকৈতো আমাৰ পাখি মাইনা বহুত সৰু পাখি মাইনাৰ জন্ম কথা ক'ব পাৰিব বৰষাৰাণীয়ে এতিয়া তেওঁ মাতৃ হৈছে ন মাইনা বহুত বয়স আছে গতিকে হ'লে আপোনালোকক জনাম নহয় আৰু মইতো একেবাৰে আৰু পেটত কথা নাথাকে আপোনালোকে গমেই পাইছে সকলোখিনি বস্তু যা যোগাৰেই কৰি থৈছোঁ আৰু নাতিয়ে হওক বা নাতিনীয়ে হওক আৰু নাতিয়ে হওক বা নাতিনীয়ে হওক সকলোখিনি একেবাৰে সকলো থৈ দিছোঁ যিটো বয়সত সন্তান পাইছে অ মাইনাত তাতকৈ বহুত সৰু অঁ সেয়াই এতিয়া বুজি নাপায় ন মানুহে এনেকুৱা এটা ভাবে যে বিয়াখন হ'ল সন্তান এটা হ'ল সকলোখিনি সমাপ্ত সেইটোৱে নহয় নহয় বিয়াখন হোৱাৰ পিছত বহুতো কথা থাকে বহুতো তেহেঁতৰ পৰিকল্পনা থাকে আশা থাকে সেইখিনি পূৰণ কৰাৰ পিছত হ'ব আৰু কপালত থাকিলে হ'ব সেইটোৱে কথা গতিকে তাইক খোৱা বোৱাতো যত্ন লৈছোঁ এটা কাৰণেই যত্ন লৈছোঁ আপোনালোকক কৈছোঁ শুনক তাই যিহেতুকে এতিয়া অকণমান মানে দোকানখনত ব্যস্ত হৈ গৈছে দোকানতে মানে ভাগৰুৱা নিচিনাকৈ আহে যে সেইকাৰণে বেয়া লাগে সেইকাৰণে তাই ভাল পোৱা বস্তুকেইটা বনাই খুৱাইছোঁ বাকী আপোনালোকে কি বুজে বুজক আৰু ন সেইখিনিকে ক'লোম আমি বিশেষ একো নকওঁ কৈ আছোঁ মানে বিশেষকৈ কি নে কেতিয়া ক'ম গম পাইছেনে মই এই পিছত এটা ভিডিঅ' দিম সেই ভিডিঅ'টোতে সকলোখিনি ক'ম দেই অকণমান অকণমানকৈ পাৰ্ট বাই পাৰ্ট কৈ থাকিম গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল সকলো ভালে কুশলে থাকিব ভগৱানে আপোনালোকক একদম ভালে কুশলে ৰখাওক তাকেই সদায় ভগৱানৰ ওচৰত মানে প্ৰাৰ্থনা কৰোঁ আৰু আগৰ পৰাই কৈ আছোঁ সকলোৰে ভালকৈ থাকিবলৈ মন খাবলৈ মন পিন্ধিবলৈ মন ভাল ঠাইত ফুৰিবলৈ মন আৰু সেইখিনি যাতে ভগৱানে আপোনালোকক এই নতুন বছৰটোতে একদম নতুন বছৰ আগমন হ'লে সকলোকে মানে আশা পূৰণ কৰে যাতে সকলোৰে আশা এইবাৰ একদম পূৰণ কৰক ভগৱানে তাকেই কামনা কৰি এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ আহি আছোঁ অকণমান দেৰিকৈ এটা ধামা আঁকাৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ এতিয়া বাই বাই